আমি আহি পালো শ্রী সূর্য পাহাড় টান টান। আমার সারে কিবা কব তেখেতর কোড ল্যাঙ্গুয়েজ ভয়েসটো কই দিও ওয়াও বেলেগ দিছে কিন্তু কিবা দিলে আর কিবা এটা দিছে জায়গাটো বেয়া লাগা না মজা জায়গা এটা ভালো লাগবে পরে বঢ়িয়া লাগে আসলতে তিন ঘন্টা আমার লাগিল এইটোই আসলতে পুরনি মন্দির, আসলতে দেখিবলৈ ধুনীয়া। হাই, আমি আজি আহিছো, বৰ ভাল লাগিছে। আৰু আমি জাগাটো বেয়া চুজ কৰা নাই, সূৰ্য পাহাৰ বেয়া চুজ কৰা নাই, বঢ়িয়া জাগা চুজ কৰিছো। বাছ আপোনালোকে আহিব পাৰে এক্সপ্ল'ৰ। এতিয়া আমি পাহাৰ বগলৈ বগাবলৈ গৈ আছো। লগৰখিনি আমাৰ আগত গুচি গ'ল। ইয়াতে সেইকেইটাই ফটো উঠি আছে চাওক। আসলতে খুব ধুনীয়া। এয়া আমি আহি পালোহি পাহাৰৰ ওপৰত, আৰু ওপৰত যাবলগীয়া আছে। এতিয়া আমি সুৰংগৰ মাজত যাই আছো। দুটা সুৰংগ আছে দুটা ফালে, সেইটো কোনটো ডাইৰেকশ্যনত যাম চাওক আপোনালোকে। ৱাও, সঁচাকে ধুনীয়া হয়।
বহুত ভাল লাগিছে। আচলতে পাহাৰ বগাবলৈ বহুত ষ্টেমিনাৰ প্ৰয়োজন হয়। এই ডেকা ল'ৰাকেইটা আমাৰ লগত আহিছিল, সঁচাকৈ ভাল লাগে। আহিব ফুৰিব শ্ৰী সূৰ্য পাহাৰ। এতিয়া পাহাৰৰ পৰা তললৈকে গৈ আছোঁ। Hold your clothes, now my heart's wide open. When I wait